Hello. Good afternoon, everyone. Good afternoon, Gayatri. Good afternoon, Anjuman. Good afternoon, everyone. Our celebration season ahi goise. Ita joakali apunar Christmas gusi gol. Ita New Year ahi bole hoise. Kintu celebration season ot kyo eta dangor season ahise amar humukhut, that is exam season. Apunar karne job season, right? So therefore, jimanta jobor apunar application form apuni fill korisile tare bhitorot bahut gitar exam date ba admit cardor kotha already ulai ahise jene APSC grade 4. So session to start kora agote eta information sobuke di dio jihokol student itia join kore ba hiyote ki koi recorded video sai hiyotor karne eta information moi di dio. Aji jitu 6টা বাজাৰ class hobo, that class will be a practice session. Moi ako apuna কৈ আছো আজি 6টা বাজাৰ jitu class hobo hetu practice session hobo APSC grade 4 আৰু hetu sessionot অকল English নহয় জেনে ধৰণৰ মডেল টেষ্ট পেপাৰ মই APSC grade 4 ৰ কাৰণে বনাইছিলো সো হে টেষ্ট পেপাৰৰ কিছুমান কোৱেশ্চন আমি ডিসকাস কৰিবলৈ যাম ঠিক আছে 6টা বাজাত সো 6টা বাজাৰ আজি ক্লাসটো মিস নকৰিব আজি যেটো ইটাৰ ক্লাস আছে এটোত আমি JAA প্ৰ্যাকটিছ কৰি আছো আৰু যেটো 6টা বাজাৰ ক্লাস হ'ব তাতে APSC grade 4 ত কেনে ধৰণৰ কোৱেশ্চন আহিব পাৰে হেতু ম্যাথছৰো হ'ব পাৰে GK GSৰো হ'ব পাৰে আৰু অফ কোৰ্স ইংলিশৰটো থাকিবই ঠিক আছে সো মিস নকৰিব হেতু সেশন মুভিং অন আৰু মই ম্যাথছ কেনে ধৰণে সলভ কৰো মই ম্যাথছ কেনে ধৰণে নিজৰ পেপাৰ যেটা কৈছিলো তেতিয়া কেনেকে সলভ কৰিছিলো কি শৰ্ট ট্ৰিক আছে কি লং ট্ৰিক আছে কোনটোত আপুনি বিলিভ কৰিব লাগে সব আমি ডিসকাস কৰিম আজি 6টা ক্লাছত ঠিক আছে সো উইদাউট এনি ফাৰ্দাৰ এডিউ লেটস স্টাৰ্ট উইথ দ্য সেশন গুড আফটাৰনুন এভৰিवन লাইক কৰি দিবা ওয়েলকাম টু অনলি কম্পিটিশন এবাৰ লাইক কৰিবা সাবস্ক্ৰাইব কৰিবা এন্ড শেয়াৰ কৰিবা এটো সেশন মডেল টেষ্ট পেপাৰৰ এমাত্ৰ মই কথা পাতিছো সো APSC grade 4 ৰ কাৰণে আমাৰ মক টেষ্ট অলমোস্ট লাইভ হ'বলৈ গৈ আছে অলমোস্ট ৰেডি আৰু সো মোস্ট প্ৰবাবলি নিউ ইয়াৰৰ আগতে আমি লাইভ কৰি দিম এটা নহয় দুটা নহয় তিনিটা চাৰিটা মান মক টেষ্ট আপোনাৰ লাইভ কৰি দিম যেটো 4 তাৰিখে আপোনাৰ পেপাৰ আছে ঠিক আছে মুভিং অন হেতু পেপাৰ কৰিব লাগিলে আপুনি এপটো ডাউনলোড কৰিব লাগিব লেটস ষ্টাৰ্ট উইথ দ্য ফাৰ্স্ট সেকশন মই আপোনাক কৈছিলো কিছুমান কোৱেশ্চন আমাৰ যোৱা কালি ৰৈ গৈছে সো देयरफॉर দিস ইজ পাৰ্ট 2 আজি আমি সেকশন জে পৰা স্টাৰ্ট কৰিম আৰু যোৱা কালি বহুত ষ্টুডেন্টে কৈছে স্যাৰ সিনোনিম এন্টোনিমৰ কোৱেশ্চন আনিব সো ফাৰ্স্ট লেটস স্টাৰ্ট উইথ সিনোনিম বহুত ইজি কোৱেশ্চন প্ৰিভিয়াস ইয়াৰ কোৱেশ্চন হিয়াৰ উই গো সাৰিন অৰ সিনোনিম আপুনি দিব লাগিব আৰু সাৰিন আমি বহুত টাইম কৈছো বহুত বাৰ কৈছো সিনোনিমো কৈছো এন্টোনিমো কৈছো বহুত সিম্পল কোৱেশ্চন সো বেছি সময় এটা আমি ওয়েস্ট নকৰো সাৰিন মানে কি হয় আপোনাৰ পিসফুল হয় সাৰিন মানে আপোনাৰ কি হয় যেটা এটা আপুনি এনে ধৰণৰ ফ্ৰেজত আছে যেটো আপোনাৰ মনটো খুব ভাল ৰাইট সো হেতু ফ্ৰেজক আমি কি বুলি ক পিসফুল বুলি ক বা কাম বুলি ক ৰাইট a serene atmosphere মানে কি হ'ব কাম atmosphere হুলস্থুল হৈ থকা নাই শব্দ বাতৰি আকো নাই আপুনি ফোকাস কৰিব পাৰিছে the correct answer is option D moving on to the next question now this is a new word moribundৰ meaning কি হয় What do you mean by moribund? Synonym ki hobo moribund? Now, eto hobdo ami institutions or karne use koro. Aro humans or karne use koro. So morbid শব্দটো আপুনি এতে দেখিয়ে পাই আছে ৰাইট morbid শব্দটো এতে দেখি পাইছে আৰু morbid কি আছিল morbid মানে bad omen so moribund also comes with a negative vibe আৰু moribund মানে হয় dying এনে ধৰণৰ বস্তু যেটো অলমোস্ট শেষ হ'বলৈ গৈ আছে বা শেষ হোৱাৰ চৰণত আছে নাও ইনষ্টিটিউশন আৰু হিউম্যান দুইটাৰ কাৰণে আমি ইউজ কৰিব পাৰো এই বস্তুটো মই আপোনাক কৈছো কাৰেক্ট আনসাৰ হ'ব অপচন সি হিউম্যানৰ কাৰণে তো আপুনি ধুনিয়াকে বুজি পাইছে কিন্তু ইনষ্টিটিউশন কেনে ধৰণে ফৰ এক্সাম্পল আমি পোস্ট অফিসৰ যদি কথা পাতো পোস্ট অফিস ইটা কোনে লেটাৰ পোস্ট কৰে সবে ইমেইল জাদা সে জাদা ইমেইল কৰি দিব পোস্ট অকল গভৰ্নমেন্ট অফিচিয়েলস বিলাকে নিজৰ যদি কিবা এটা পঠাব আছে হিহতে পোস্ট কৰে বাকি কোনো পোস্ট অফিস ইউজ নকৰে আৰু এটোৱে আমি ধৰিব পাৰো যে পোস্ট অফিস কি এটা মৰিবুন অন দা ষ্টেজ অফ ডাইং কিছু সময়ৰ পিছত আপুনি দেখি পাব পোস্ট অফিস বুলি এক বস্তু ৰাখি থোৱা নাই হে কাৰণে এই বস্তুটো শেষ নহক এটা কারেন্ট এফেয়ার্স এটা আমি ডিসকাস কৰিলো
Jammu and Kashmirত নতুন কিসমৰ নতুন টাইপৰ এটা পোষ্ট অফিচ এই মাত্ৰ এস্টাবলিশ কৰা হৈছে জেন জি পোষ্ট অফিচ আপুনি যদি এই কারেন্ট অ্যাফেয়ার্সটো পঢ়া না পঢ়ি লব বিকজ ইট ইজ অলসো ইম্পৰ্টেন্ট ফৰ ইয়োৰ এক্সাম ডিসেম্বৰতে কৰা হৈছে আই থিংক সামৱেৰ এৰাউণ্ড লাষ্ট উইকৰ কারেন্ট অ্যাফেয়ার্স হয় সো देयरफॉर द करेक्ट आंसर हियर इज ऑप्शन सी মৰিবন্দ এপেৰেল আমি বহুতবাৰ কৈছো এপেৰেল মানে কি হয় টেল মি expiring dying ekdam correct apparel ki hoy this is a fancy word for wearing clothes right clothing or karone apparel ami use koru fancy word hoy generally apuni huni napae kintu advertisement bilagot ba apuni jodi hollywood movie ba serial sai tate apuni apparel boli hunibo it means clothing ji kapur ami pindi lo ডলেফুল again নতুন শব্দ এটো আমি কেটাও ইউজ কৰা নাই কেটাও ডিসকাস কৰা নাই ডলেফুল what do you mean by ডলেফুল দুখ প্ৰকাশ কৰাক আমি ডলিফুল বুলি ক আৰু দুখ প্ৰকাশ কৰিবলৈ আৰু এটা শব্দ আপোনাৰ সিনোনিমত ইউজ কৰা হয় দ্যাট ইজ মৰ্ন কৰা মানে কি হয় দুখ প্ৰকাশ কৰা ৰাইট যেনে জুবিনদাৰ লগত আমি এই মাত্ৰ যেটা জুবিনদাৰ নিউজটো আমি শুনিছিলো উই ওয়্যাৰ মৰ্নফুল দুখ প্ৰকাশ নিজৰ ফালৰ পৰা আপুনি হোৱাটছএপত কৈছে ইনষ্টাগ্ৰামত কৈছে জুনিতা ইয়াতে আহি গুৱাহাটীত আহি ফেলে দুখ প্ৰকাশ কৰিব পাইছে হিয়তে তাতে কৰিছে সো যত আপুনি কৰিব পাইছে ইউ হ্যাভ ডান ইট সো হেতুৱে আমি কি বুলি ক'ব পাৰো ডলেফুল বুলিও ক'ব পাৰো কারেক্ট আনসার কি হ'ব মৰ্নফুল এৰে ভিতৰত এন্টোনিম এটা হৈ যাব আপোনাৰ জোভিয়েল কালাৰফুলকো ক'ব পাৰি আপোনাৰ এন্টোনিম বাট নট ভেৰি close antonym no hai moving on to the next word perilous perilous মানে কি হয় আপোনাৰ অপশন বি ইট মিন্স ডেঞ্জারাস এটা এক্সাম্পল সেন্টেন্স আপোনাৰ কাৰণে লিখি দিছো মই দ্য ক্লাইম্বাৰ মেড আ perilous জাৰ্নি থ্ৰু দ্য গ্লেচিয়াৰ্স আপুনি জানে গ্লেচিয়াৰ বহুত ডেঞ্জারাস হয় সামটাইমস ইউ ডোন্ট নো কিমান ডেপথত আপুনি পৰি যাব পাৰে যদি আপোনাৰ ভৰি ভালকে আপুনি থোৱা নাই So my part of okay. So the correct answer here is option B, dangerous. Moving on to the next. Etu hobdo I think jetar pare ami JAA exam or karone prepare koisu. Tetiar pare discuss koi asu. Benevolent or synonym ki hobo. Synonym, antonym, meaning sob ami etu discuss koi asu. So therefore this is a very easy question. Benevolent mane ki hoy apunar kind. When you are kind to someone, tak ami ki buli kom benevolent buli kom. Right? Moving on to the next question. Acha next question ko agota apunak moi janai dio ji hokol student Guwahati ase hihotor karone demo session moi bahut bar apunak koisun hoy kisuman student still muk phone kori thake sir demo session to kene dhorone book koribo pari demo session book koribo lagile ei screenot apuni je number to dekhi pai ase number to click koiso number to apuni call kori lobo kiyo koisu demo session or karone because aji আমাৰ পলিটিৰ কাৰণে ডেমো সেশনৰ স্লট अवेलेबल আছে লগতে ম্যাথছৰ কাৰণে স্লট अवेलेबल আছে মই টপিকটো কৈ দিও লাষ্ট ক্লাছত আই থিংক পার্সেন্টেজ ম্যাথছত কৰা হৈছিল মই ম্যাথছৰৰ লগত কথা পাতিছিলো অফলাইন সেশন সো আপুনিও যদি ইন্টারেস্টেড হয় এবাৰ এই নম্বৰটোত কল কৰি দিব নিজকে ৰেজিষ্টাৰ কৰাই লওক যে মই ডেমো সেশনটো এবাৰ চাবলৈ বিচাৰিছো মই টাইমটো আপোনাক ধৰি দিছো আই থিংক
5টা বজাত আপোনাৰ most probably mathsৰ ক্লাছটো হ'ব আৰু 6টা বজাত আপোনাৰ পলিটিৰ ক্লাছটো হ'ব সো সৰি 6টা বজাত mathsৰ ক্লাছটো হ'ব 5টা বজাত পলিটিৰ ক্লাছটো হ'ব সো হেনে ধৰণে আপুনি হে কৰিব পাৰে নিজৰ ডেমো সেশনৰ কাৰণে স্লটটো বুক কৰিব পাৰে বেছি সময় নলগাব again মই কৈ আছো আপুনি যদি ৰখি আছে যে ADRE নোটিফিকেশন যেতিয়া ওলাব তেতিয়াৰ পাৰে আমি প্ৰিপাৰেচন ভালদৰে স্টাৰ্ট কৰিম no problem with me মোৰ লগত একো প্ৰবলেম নাই কিন্তু তাৰে আগত আপুনি ডিসাইড তো কৰি থৈ দিয়ক যে কোৰ প্ৰায় আপুনি প্ৰিপাৰেচন কৰিব হেতুৰ কাৰণে ডেমো সেশনটো বহুত ইম্পৰ্টেন্ট হয় একো পে কৰিব নালাগে ফ্ৰী অফ কষ্ট হয় you can come and you can take the demo session moving on to the next question synonym of mendacious or synonym কি হয় এটা synonym মই আপোনাৰ কাৰণে লিখি দিছো deceitful good afternoon sir good afternoon nishant yes the correct answer is dishonest আৰু যদি আমি antonymৰ কথা পাতো truthful will be antonym honest will be antonym genuine antonym বুলি আমি ধৰি দিব নোৱাৰো close নহয় in a long shot antonym বুলি ধৰিব পাৰি but not close enough next section হল আপোনাৰ section কে যত আমি antonym discuss কৰিম সো ইটাৰ পৰে জিমানটা আপুনি কোশ্চেন দেখি পাব বা শব্দ দেখি পাব তাৰে অপোজিট আনসাৰ টু দিব ঠিক আছে moving on to the next question impulsive মানে কি হয় impulsive মানে হয় আপুনি সেকেন্ডতে কামটো কৈ দিয়ে ভাবি চিন্তি কামটো নকৰে ৰাইট impulsive মানে হয় আপুনি শুনিছে যে কাৰোবাৰ মাৰামাৰি লাগিছে আপুনি ডাইৰেক্ট দৌৰি গৈছে হে ফাইটটো জয়েন কৰিবলৈ আপুনি দেখি পোৱা নাই কিমান ৰিস্ক আছে আপুনি দেখি পোৱা নাই কি প্ল্যানিং কৰি মই যাও নাই ডাইৰেক্ট শুনিছে কাৰোবাৰ কাজিয়া লাগিছে ময়ো যাম মাৰিবলৈ সো দ্যাট ইজ impulsive right so impulsive or antonym কি হ'ব opposite কি হ'ব okay cautious বাকি পাৰ্থ আপোনাৰ যেটো কোৱেৰি আছে নহয় আৰসি মই হেতু আপোনাক কৈ দিও বহুতবাৰ মই বহুত ষ্টুডেন্টক আগতো কৈছো yes সবে কৈছে স্যাৰ এসআই ৰ কাৰণে আৰসি ৰ ক্লাছটো লাগে কিয় মই ইউটিউবত আৰসি ক্লাছটো আনিব নোৱাৰো তাৰে এটা প্ৰবলেম আছে আৰু হে প্ৰবলেমটো মই ট্যাকেল কৰিব পাৰা নাই ডিসকাস কৰিম অলপ পিছত ডিসকাস কৰিম প্ৰথমে এই কোৱেশ্চনটোৰ আনসাৰটি দি দিও নাও देयर आर টু কাৰেক্ট আনসাৰ্স ইন দিস পাৰ্টিকুলাৰ পাৰ্ট जी हकले ऑप्शन ए বুলি কৈছে that is also correct answer cautious হ'ব পাৰে মানে আপুনি ভাবি চিন্তি কাম কৰিবলৈ গৈছে cautious হয় second is also the correct answer that is considerate মানে আপুনি বেলেগ এটা কাম কৰিবলৈ প্ৰথমে ভাবি লয় কনসিডাৰেট হয় আপুনি ৰাইট ইউ আন্ডাৰস্ট্যান্ড দ্য সিচুৱেশন তাৰ পিছত আপুনি কামটো কৰে সো ইম্পালসিভৰ দুইটা আনসাৰ হ'ব পাৰে কশিয়াসও হ'ব পাৰে কনসিডাৰেটও হ'ব পাৰে কিন্তু আপোনাৰ এক্সামত যদি গুটেগিটা আনসাৰ এনে ধৰণে অপশনটো আহে তেন্তে আপুনি মাৰ্ক কৰি আহিব লাগিব অপশন এ কশিয়াস cautious is also antonym considerate is also antonym কিন্তু দুইটাৰ ভিতৰত closest antonym আপোনাৰ cautious হয় moving on to the next question accomplice now what do you mean by accomplice generally আমি negative sense ত use কৰো positive sense ত use কৰা হয় but very few times আপুনি দেখি পাব positive sentence ত accomplice use কৰা হয় now accomplice ৰ meaning কি হয় accomplice মানে হয় এনে ধৰণৰ মানুহ যোনে হেল্প কৰিছে এটা ক্ৰাইম কৰিবলৈ রাইট হেল্প কৰিছে ক্রাইম কৰা নাই আপোনাৰ ফ্ৰেন্ডে ক্রাইম কৰিছে কিন্তু আপুনি তেখেতক হেল্প কৰিছে হেল্প ইটা বহুত প্ৰকাৰৰ হ'ব পাৰে ফৰ এক্সাম্পল হেল্প আপোনাৰ হ'ব পাৰে যে চুৰি কৰিবা গৈছে মানুহজন আপোনাৰ ফ্ৰেন্ডটো চুৰি কৰিবা গৈছে আপুনি বাহিৰত চাই আছে কোনোবা আহিছে না অহা নাই আপুনি ষ্টিল একমপ্লিছ হয় আপোনাৰ ফ্ৰেন্ডে কাৰোবাক মাৰি থৈ আহিছে মাৰ্ডাৰ কৰি আহিছে আপুনি কৈছে মোৰ ঘৰত লুকাই থাক তেতিয়া আপুনি কি হৈ যাব একমপ্লিছ আপুনি একো কৰা নাই আপুনি অকল হেল্প কৰিছে নিজৰ ফ্ৰেন্ডক কিন্তু you will be accomplice to the crime accomplice or eta synonym eta option dia ase that is accessory is synonym of accomplice friend apunar almost synonym hoy not close enough jodi friend aru accessory synonym jodi eto question ahi gol hoy aru friend aru accessory thakile hoy tente apuni accessory mark kori ahile hoy escort meaning apuni jane ki hobo now accomplice apunar ki hol friend so therefore opposite to ki hobo lage antonym to ki hobo lage
opponent. Moving on, the correct answer here is option D, opponent. Yes. Derogatory. Derogatory মানে কি হয়? Derogatory মানে হয় আপুনি এনে ধৰণৰ শব্দ ইউজ কৰিছে, ব্যৱহাৰ কৰিছে, যেটো শব্দটি বেলেগক তল দেখুৱা হৈছে, ৰাইট? Derogatory terms বুলি কয় নহয়, যেনে ৰাস্তাত আপুনি শুনি চাগে খুব খং উঠিলে মানুহবিলাকক কাৰোবাক কৈ দিয়ে আপুনি কুকুৰ হয়, জিও, ৰাইট? So that is derogatory. So derogatory opposite কি হ'ব? মানে derogatory opposite এটা আপুনি তল দেখুৱাবলৈ কাবাক কিবা অ্যাকশন কৰিছে বা কিবা কথা পাতিছে, opposite to কি হ'ব? আপুনি ভাল পাইছে, whatever action the other person did, you liked it. তো হেতুক আমি কি কৰিম? ক্ল্যাপ কৰি দিও. ক্ল্যাপ কি হয়? প্ৰেজ কৰা. Correct answer is praising. Immediate হ'ব নোৱাৰে, opinionated or optionated হ'ব নোৱাৰে, ৰোগী শোভন. Yes, the correct answer is option B, praising. Intricate. Now what do you mean by intricate? I don't know আপোনালোকে enigma to শুনিছে নে শুনা নাই. Enigma মানে কি হয় বা enigma কি আছিলে? Enigma এটা machine আছিলে World War II ব্ৰিটেনে ইনভেন্ট কৰিছিলে. Because Germans, they used to have a very cryptic language. যেটা হিয়তে message transfer কৰে নহয় one part to another part, এটা cryptic message হিয়তে transfer কৰিছিলে, which was very hard to break. হেতু break কোনো কৰিব পৰা নাই. So therefore British scientists invented a machine known as Enigma. Now Enigma is a very complex machine. বহুত গিটা part আছে আৰু কেনে ধৰণে এটা পাৰ্টে কাম কৰে আনজনে নাজানে. It is very difficult to figure out, right? So এনে ধৰণৰ difficult phase আমি কি বুলি কওঁ? Difficult machinery আমি কি বুলি কওঁ? Intricate. যত বহুত গিটা part আছে, complex হয়, তাৰে process to বহুত বেছি complex হয়, তাক intricate বুলি কোৱা হয়. So intricate ৰ দুটা আনসাৰ আছে এটা অপচনত, এটা হল আপোনাৰ simple আৰু এটা হল আপোনাৰ straight forward. আপোনালোকে কি দিছে আনসাৰ? foolish নহয়, straight forward হ'ব নহয়, simple হয়, straight forward হয়, দুইটা আপোনাৰ correct answer. foolish নহয়. foolish is not a close antonym. simple হ'ব, straight forward হ'ব, because মই আপোনাক কি কৈছো যেহেতু intricate মানে complex. কমপ্লেক্সৰ আপোনাৰ এন্টোনিম কি হৈ যাব? কমপ্লেক্সৰ এন্টোনিম সিনোনিম, কমপ্লেক্সৰ এন্টোনিম আপোনাৰ সিম্পল. হাউ ডু ইউ আন্ডাৰস্ট্যান্ড সিম্পল? যেনে এনিগমা কমপ্লেক্স মেচিনাৰী. আপোনাৰ ঘড়ী, যদি মই ঘড়ীৰ কথা পাতো, ঘড়ী ইজ আ watch is a complex system. আপুনি তো ঘড়ী খুলি আকৌ হে কৰিব নোৱাৰে যেতিয়ালৈকে ঘড়ীৰ বাৰেমে আপুনি ভালদৰে নাজানে. কিন্তু আমি যে আমাৰ পেইন্টত বা আপোনাৰ জ্যাকেটত জিপ থাকে, জিপ কি হয়? সিম্পল মেচিনাৰী. জিপটো যেটা বেয়া হৈ যায় আপুনি কি কৰে? নিজে লগাব ট্রাই কৰে ন? সো देयरफॉर that is the opposite. কিন্তু straight forward is also a synonym. Now আপোনাৰ কোশ্চেন পেপাৰত যদি সেম কোশ্চেন আহি যায় তেন্তে আপুনি কি মার্ক কৰিব? দুটা আনসার আছে, then you will be marking option B as the answer, because it is the closest synonym. Correct answer will be option B. Inimical. Inimical or meaning কি হয়? B, C both are synonyms. That's why I chose option A. Inimical মানে হয় hostile, harmful, ঠিক আছে. So therefore opposite কি হ'ব? Opposite আপোনাৰ হ'ব option A. Now আগত আমি যিকিটা কোশ্চেন কৰিছো তাৰে ভিতৰত কিছুমান কোশ্চেনত আপুনি যেনে প্ৰকাশে এমাত্ৰ কৈছে স্যাৰ সিনোনিম দেখি পায় এন্টোনিমটো মাৰ্ক কৰি দিছো. এটো কোশ্চেনত ইট ইজ ভেৰি হাৰ্ড, বিকজ আপুনি দেখি পনে এনে ধৰণৰ এটা শব্দ নাই which matches with another word. কোনো ম্যাচ কৰিব পৰা নাই.
এনে ধৰণৰ কোৱেশ্চনত আপুনি এলিমিনেশ্যন মেথড ইউজ কৰিব নোৱাৰে আনফৰচুনেটলি ইউ হেভ টু নো দ্য আনসাৰ যদি আপুনি জানে তেন্তে ঠিকে আছে যদি আপুনি নাজানে স্কিপ দ্য কোৱেশ্চন মই আপোনাক এটো এডভাইস বাৰ দি থাকো যদি আপুনি ইংলিশ বা জিকে জিএছত এনে ধৰণৰ কোৱেশ্চন আহে যত আপুনি নাজানে আৰু তাতে এলিমিনেশ্যন মেথডো আপুনি ইউজ কৰিব নোৱাৰে দেন স্কিপ দ্য কোৱেশ্চন হেটোত ভাবি থাকি টাইম টু ৱেষ্ট নকৰিব দ্য কাৰেক্ট আনসাৰ হিয়াৰ ইজ অপচন এ ফ্ৰেন্ডলি অবসিকিউৰ বহুতবাৰ কৈছো আমি অবসিকিউৰ মানে হাইড হৈ থাকা সো এৰে এন্টোনিম কি হ'ব হাইড হৈ থাকা অবসিকিউৰ মানে হাৰ্ড টু আন্ডাৰস্ট্যান্ড সো देयरफॉर वेग হ'ব পাৰে এতে সিনোনিম কেইটামান দিয়া আছে वेग সিনোনিম হ'ব হিডেন সিনোনিম হ'ব ডাৰ্ককো সিনোনিম বুলি ধৰিব পাৰে বিকজ ডাৰ্কনেছত আমি একো দেখি নাপাও বাট নট আ ক্লোজ সিনোনিম ঠিক আছে যদি এটোৱে কোৱেশ্চন সিনোনিমত আহি গল হয় তেন্তে আপুনি वेग বা হিডেন মার্ক কৰিব পাৰিলে হয় ডার্ক মার্ক কৰিব নোৱাৰে সো देयरफॉर এন্টোনিম কি হৈ যাব এন্টোনিম হৈ যাব ট্ৰান্সপেৰেন্ট এন্টোনিম হৈ যাব ক্লিয়াৰ ক্রিস্টাল ক্লিয়াৰ বুলি আমি আগতে পঢ়িছিলো ন মুভিং অন টু দ্য নেক্সট কোৱেশ্চন স্পুৰিয়াছ স্পুৰিয়াছৰ এন্টোনিম কি হ'ব না হেতুৰ কাৰণে স্পুৰিয়াছৰ মিনিং আপুনি জানিব লাগিব স্পুৰিয়াছ মানে হয় নকলি ফেক ঠিক আছে সো देयरफॉर এন্টোনিম কি হ'ব পাৰে এন্টোনিম আপোনাৰ অথেন্টিক বাকি গিটা এটো এলিমিনেশন মেথড কি সিম্পলি আপুনি এলিমিনেশন মেথড কৰিব পাৰে সি false synonym counterfeit synonym fake synonym so eta answer amar tat basi gol authentic and that is the correct answer okay moving on to the next question idioms and their meanings next section ot ami idioms and their meanings koim next session ot joar agote apuna log kiman 27 30 ta student e amak sai ase kintu 20 like koribo para na যি সকল স্টুডেন্টে ইতিয়া লৈকে লাইক কৰা নাই এবাৰ লাইক কৰি দিয়া সাবস্ক্রাইব কৰি দিয়া যদি আপুনি নতুন কে আমাৰ সেশনটো চাবলৈ আহিছে বিকজ অকল ইংলিশ নহয় আপুনি ম্যাথছৰো ক্লাস পাব এতে আপুনি জিকে জিএছৰো ক্লাস পাব ইউটিউবৰ বহুত গিটা প্লেলিস্ট আমাৰ আছে মহাৰথীৰ প্লেলিস্ট আছে এসএসসিৰ কাৰণে প্লেলিস্ট আছে গোটে গিটাৰ প্লেলিস্ট আপুনি চেক কৰিব পাৰে therefore please subscribe to the YouTube channel আমাৰ অনলি কম্পিটিশনৰ ইউটিউব চেনেলটোক সাবস্ক্রাইব কৰক কিয় কৈ আছো মই বিকজ যেটা আপুনি সাবস্ক্রাইব কৰিব তেটা আপোনাৰ ৰিকমেন্ডেশন ফিডত আমাৰ ক্লাसेस বোৰ আহিব then you will have a motivation to study ঠিক আছে so let's start with the session idioms and their meanings first question to all to have cold feet এটো আমি বহুতবাৰ কৈছো আৰু যদি আপুনি কিটাল নিজৰ লাইফত হলিউড মুভি চাইছে এটো তো বহুতবাৰ দেখি পাইছে বিয়াৰ আগত Hollywood movie hero aru heroine hoday cold feet hoy so what do you mean by cold feet thanda bhorir meaning ki hoy like koise na koa na yes ji hokal student like koa na please do like the session okay to have a cold feet mane double minded at the last moment apuni bhabibo hoise মই এই কামটো কৰিবলৈ যে গৈছো ইজ ইট কারেক্ট অর নট এবাৰ আকো ভাবি ল নেকি নে এই কামটো এৰি দিও নেকি সো যেটা আপোনাৰ কাৰেজ টু লো হৈ যায় বা আপুনি ডাবল থিংক কৰিব ধৰে নিজৰ ডিসিশনক তা কোৱা হয় টু হ্যাভ কোল্ড ফিট হেজিটেট কৰা বা লুজ কারেজ দ্য কারেক্ট আনসার ইজ অপশন বি হিট দ্য নেল অন ইটস হেড বহুত বাৰ কৈছো হিট দ্য নেল অন ইটস হেড মানে কি হয় hit the nail on its head mane hoy whatever is been asked to you apunak jitu question huda hoise apuni accurately hetu question ore answer to dise right mane pinpoint bullseye buliyo koa hoy if you remember ami etu phrase o koisilo bullseye shobdo tu kor pra aise this is a sports metaphor কোনটো স্পোর্টস মেটাফর আর্চারি ইফ ইউ নো আর্চারিত কি হয় আপোনাৰ এটা টার্গেট থাকে আৰু টার্গেটৰ মিডিলত যদি আপুনি হিট কৰি দিয়ে তেন্তে আপুনি সবচে বেছি 10 পয়েন্টস পাই যায় সো এই যেটো টার্গেটৰ মিডিল থাকে তাক বুলসাই বুলি কোৱা হয়
ৰাইট যেনে আপুনি মহাভাৰতৰ ষ্টৰীটো মনত আছে নে অৰ্জুনক কি কৈছিলে অৰ্জুনক কৈছিলে পানীত তুমি মাছটো চোৱা আৰু মাছৰ চকুত কাৰডাল মাৰিব লাগিব আৰু অৰ্জুনে পানীত চাই ফেলে মাছৰ চকুত কাৰডাল মাৰি দিছে তেতিয়া আমি মাছৰ চকুক কি বুলি কৈছিলো টাৰ্গেট মানে মেইন পইণ্ট কৈছিলো হেনে ধৰণে বুল চাই আপোনাৰ কি হৈ গ'ল মেইন পইণ্ট হৈ গ'ল ফৰেনৰ মতে সো देयरफॉर द करेक्ट आंसर मेक अ मिस्टेक হ'ব নোৱাৰে ড্যামেজ সামথিং হ'ব নোৱাৰে ফিনিশ আ টাস্ক হ'ব নোৱাৰে ইট ইজ বি এক্স্যাক্টলি কারেক্ট I apologize to him when pigs fly. When pigs fly meaning ki hobo? What do you mean by when pigs fly? 20 palu niki? একদম মাজত লাগিলে 20 পাই নেকি আই থিংক 10 পায় মোৰ যিমান মনত আছে অলিম্পিক্সত হাইয়েস্ট পইণ্ট একদম 10 থাকে তাৰ পিছত যিমান আপুনি বাহিৰত যাই থাকিব হিমান পইণ্টস মাইনাস হৈ থাকে when pigs fly আচ্ছা গাহৰি কেতিয়াবা উৰিব পায় নেকি গাহৰি কেতিয়াবা উৰিব পায় জানো নোৱাৰে ন সো देयरफॉर when pigs fly মানে হয় নকৰো মই I would never do this right আৰু এটা এনে ধৰণে আৰু এটা ফ্ৰেজ আছে আৰু এটা ইডিয়ম আছে একচুয়ালি when hell freezes over when hell freezes over same meaning now when hell freezes over or meaning কি হয় কয় নহয় ভাল কাম কৰিলে স্বৰ্গ প্ৰাপ্তি হয় আৰু বেয়া কাম যদি কৰা বেয়া কাম কৰা যদি আকৌ অৰ্থ জন্ম লবা লাগিব মাখি মহৰ দৰে নহলে আপুনি কি নৰকত যাব আৰু নৰকৰ লগত কি ৰিলেটেড হয় নৰক মানে আমি তলত দেখো তলত কি আছে জিওগ্ৰাফিৰ মতে আমি যদি মাটিৰ তলত খান্দি যাও মাজত কি পাম প্ৰথমে মেন্টেল আইব ৰাইট তাৰ পিছত কোৰ আইব এন্ড দুইটাই জায়গা আপোনাৰ hottest place so therefore আমি যেটা হেলৰ describe কৰো বা আমাৰ পূৰ্বজে যেটা নৰকৰ কথা পাতিছিলে নৰক মানে কি হয় আপোনাৰ the hottest place in the universe so therefore when hell freezes over jeta norko thanda hoy jay tetya nork thanda hoba pare niki noare so therefore it means he will apologize very soon na he already apologized no he is unsure about apologizing no it is he will never apologize to see eye to eye eto ami agote koisu jui ase Gahori. Okay. He is unsure about apologizing. No, parto. Unsure no. He will not. Nokore. Ba apuni jodi ene dekhi pae gahori uri goise maybe teta hi koriba pare but until then I don't think so. Okay. To see eye to an eye mane ki hoy hobo pare belek kothar karone আপুনি এগ্ৰি কৰা নাই আপোনাৰ লগৰ লগত বা আপোনাৰ বছৰ লগত কিন্তু এটা পাৰ্টিকুলাৰ সিচুৱেচনত আপুনি এগ্ৰি কৰিছে বসে যেটো কাম কৈছে বা বসে যেটো পলিচিৰ কথা কৈছে দ্যাট ইজ কারেক্ট বসক এৰি দিয়ক গভৰ্ণমেন্টৰ লগত বহুতবাৰ হয় ক্ৰাউডে হে নকৰে দে ডোন্ট সি আই টু আই ৰাইট ডোন্ট সি আই টু আই মানে দে ডোন্ট এগ্ৰি ডিসএগ্ৰি কৰা কি বুলি কোৱা হ'ব নট টু সি আই টু আই Now, iyate ase to see eye to eye mane to agree. Stare nohoy, angry nohoy, revenge nohoy. Option A is the correct answer. A square peg in a round hole. A square peg in a round hole. What do you mean by this? Now, this is something new. Eto ketao discuss kora hona. Option C, yes. Apunar skill beleg. Kintu apuna kaam kiba beleg diya hoise. For example, moi mur sabse favorite subject just example loisu. Thik ase. Mur sabse favorite subject for example geography hoy. Kintu moi pohai English aso.
এটা ইংলিশ যেহেতু মোৰ ফেভাৰিট সাবজেক্ট নহয় ইংলিশ যেহেতু মোৰ ষ্ট্ৰং সাবজেক্ট নহয় ষ্টিল মই আপোনাক পঢ়াবলৈ ইংলিশ আহিছো তেতিয়া মই কি হম I will be a square peg in a round hole right now just এটা example মই লৈছো because মোৰ favorite subject geography নহয় but anyways it means যেটো environmentত আপোনাক ঠেলি দিয়া হৈছে বা যেটো কাম আপোনাক কৰিব দিছে in that particular case you are not very good your skill is not accustomed আপুনি পঢ়িছে BA honors sociology আপুনি পঢ়িছে BSc chemistry কিন্তু আপুনি কাম কি কৰি আছে আপুনি কাম কৰি আছে কি কয় accounts so therefore starting to bahut besi apuni problem face koribo lagibo and that is a person suited to the position he fills unsuited sorry suited noy unsuited to push somebody to the wall to push somebody to the wall moi bcom wala মোৰ ফেভাৰিট হয় জিওগ্ৰাফি বনস্মিতা মোৰ ফেভাৰিট নহয় আনফৰচুনেটলি মোৰ ফেভাৰিট নহয় কি কয় জিওগ্ৰাফি সুহাস from 3 idiots okay to push somebody to the wall actually means you do not leave him any escape route আপুনি escape কৰিবলৈ এটা ৰাস্তা এৰি নিদিয়ে মানে কি হয় আপুনি wallৰ লগত একদম হে হৈ গৈছে there is no escape defend কৰা একো আর জাগা না আপুনি পিছ পৰিব নোৱাৰে so therefore দুটা কেস থাকিব পাৰে যে there is no escape route বা you have defeated him মানুহজনক আপুনি কি কৰি দিছে defeat কৰি দিছে yes option A ঠিক আছে the correct answer is option A to defeat him by the rule of thumb এটো আমি আগতে কৰিছো কি হয় meaning by the rule of thumb okay by rule of thumb hoy see there are two ways to do a work eta kaam koriboloi duta apunar rasta thake prothom rasta tu hoy je apuni kitab pohise jene engineer aru mechanic or majot parthekko thik ase engineer e kene dhorone engineering korise hi kitab pohise beleg field ot practically involve hoise aru tar pisot bhal dore measurements pohise so hi jeta eta gari banabole jabo tar tat ki ase tar tat knowledge আছে তার তাত এক্সপেরিয়েন্স আছে কিন্তু হেনে ধৰণে যদি আমি মেকানিকৰ কথা পাতো মেকানিকৰ তাত কি আছে মেকানিকৰ তাত প্ৰ্যাকটিক্যাল নলেজ আছে হি ইমান বছৰে গাড়ীৰ লগতে লাগি আছে গাড়ীৰ লগতে কাম কৰিছে হি জানে যদি মই এটা মাস্টাং ঠিক কৰিব লাগিলে হাথৰি কত মাৰিব লাগিব আই নো মই জানো টায়াৰটো কিমান সাইজৰ থাকিব লাগিব মই জানো right কিন্তু এবিলা কি প্ৰ্যাকটিক্যাল নলেজ এদি আহিছে মানে হি বেলেগ এটা গাড়ীত ৰং টায়াৰ ফিট কৰিছে সাগে তাৰ পিছত হি গম পাইছে ও এটো তো ৰং টায়াৰ সো देयरफॉर প্ৰ্যাকটিক্যালি যেটা আপুনি এক্সপেৰিয়েন্স গেইন কৰি কিবা এটা নলেজ গেইন কৰিছে তাক কি বুলি কোৱা হয় বাই দ্য ৰুল অফ থাম বাই ইউজ অফ ফোর্স নহয় ট্ৰিকৰি হ'ব নোৱাৰে চিটিং এন্ড ডিসেপশন হ'ব নোৱাৰে বাই প্ৰ্যাকটিক্যাল এক্সপেৰিয়েন্স option D is the correct answer bookish knowledge নহয় practical experience or pare apuni gain korise to break the ice to bahut bar koise quickly answer dia kon district bhai barpeta nishant marco genius aru marco neto genius hoy kiba topic hoy ase thik ase break the ice ki hobo eto to bahut simple start quarreling hobo nore glacier ok bhanga nohoy end up a partnership nohoy it is to start a conversation to our both bar explain koilu next direct to indirect to direct speech ami koibole goisu so choose the indirect speech ot question dia ase indirect speech ot apuni answer to dibo lagibo she said I will call you tomorrow aru ene indirect speech ot ami question bahut bar koisu I to kene dhorne change hoy jay will to kene dhorne change hoy jay tomorrow to kene dhorne change hoy jay ebilak bostu monot rakhibo lagibo aru ji hokol student e mur english er capsule course koise hi hotok ma eta table disilu so I hope apuni table to notebook ot likhi loise ba apunar tat print out ase so that it becomes very easy to transform korat bahut beshi easy hoy jabo
প্ৰথমটো আমি কি এড কৰিব লাগিব she said কমা টো অতৰাই দি এতে কি এড কৰিব লাগিব that তাৰ পিছত আপোনাৰ কি will to change হয় would হৈ যাব I to change হয় me হৈ যাব object case আহি যায় তাৰ পিছত tomorrow to কি হৈ যাব next day হৈ যাব so the correct answer is option A will would tomorrow the next day the following day today to that day হৈ যায় yesterday the previous day the day before ত আহি যায় Okay, one word substitution. A person who believes in fate. কি বুলি কোৱা হয়? এটো আমি আগতো কৈছো। Okay. Optimist মই আগতে আপোনাক কোৱাইছো pessimist আগতে আপোনাক কোৱাইছো realist আগতে আপোনাক কোৱাইছো আপোনাৰ আনসাৰটো মাৰ্ক কৰি দিছো যেটো আপুনি জানে হে কাৰণে মই এটো মাৰ্ক কৰি দিও optimist মানে কি হয় optimist মানে হয় positive thinking positive সদায় positive ভাবি থাকে negative টো দেখিয়ে না পায় always কব যে কামটো হৈ যাব pessimist হয় সদায় negative টোই দেখি পায় question কৰিব critic কৰিব but always mindত কি থাকিব যে এই কামটো আপুনি যে হাতত লৈছে এটো কিটা হ'ব নোৱাৰে আপুনি নতুন বিজনেস যেটা খুলিব ধৰিব তেটা কি কব নাই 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 তোমাৰ বিজনেসটো নচলে অলৰেডি এতে ইমান গিটা দোকান তুমি যি বেছি আছে হেয়া বেছি আছে হিয়তৰে চলানে তোমাৰ কেনেকে চলিব এনে ধৰণৰ মানুহক আমি কি বুলি কম pessimist এটা বহুত ডাঙৰ ডায়লগ আছে এটা গ্লাছত যদি তুমি পানী ভৰাই থোৱা আধা optimist কি বুলি কব optimist কব half full pessimist কি কব half empty আৰু realist কোন হয় realist হয় situation টুক চাই নিজৰ কামটো কৰে real situation to say logically answer to die realist ki koribo a glass or pani to khai dibo okay so the correct answer here is fatalist a fatalist is a person who believes that all events are predetermined মানে কিসমত মে লিখা हुआ है আতে চ্যাটটো তো বহুত স্টুডেন্ট আহে স্যার মোর কিসমততে এডিআরই নাই আরে আপোনাৰ মোর যদি লেখাই থাকিলে হয় তেন্তে পঢ়ি লাভ কি আছে হুই থাকক কথা নাই কর্ম কিয় কৰি আছে মহাভাৰত পুৰাণ এবিলাকত লেখা আছে এই হাতৰ ৰেখা জনে চাই এই জনে ৰাতিপুৱা পেপাৰ অকল হৰস্কোপ চাবলৈ আজি দিনটো মোৰ কেনে যাব ইহতৰ টাইম বহুত ইহতৰ তাত বহুত এক্সট্ৰা টাইম আছে ইহতে এই চাই আছে ভগৱানে কি লিখি দিছে ভগৱানে একদম আপোনাৰ ফিউচাৰ লিখি থোৱা নাই আপুনি যেনে ধৰণে কৰ্ম কৰি যাব হেনে ধৰণে আপোনাৰ ফিউচাৰটো বেন্ড হৈ থাকে দ্যাট ইজ টাইম ঠিক আছে এটো কনসেপ্ট অফ টাইম হয় ওকে নাও লাস্ট এৰে পিছৰ কোৱেশ্চনটো কৰাৰ আগতে আপোনাক মই জনাই দিও ইটাও মোক কৈ আছিল কোনোবাই স্যাৰ ৰিডিং কম্প্ৰিহেনচনৰ হে আনিব ক্লাস আনিব মই আপোনাক জনাই দিও ৰিডিং কম্প্ৰিহেনচনৰ এছাইৰ কাৰণে মই ক্লাস অলৰেডি প্ৰিপেয়াৰ কৰি থৈছো ৰিডিং কম্প্ৰিহেনচনৰ বহুত গিটা মোৰ তাত अवेलेबल আছে যেটো কোৱেশ্চনস আপোনাৰ কাৰণে পুলিচৰ কাৰণে বহুত ইম্পৰ্টেন্ট হয় কিন্তু হে বস্তুটো মই unfortunately YouTube আনিব নোৱাৰো because মই কৈছো আপোনাক অসম পুলিচৰ কাৰণে ৰিডিং কম্প্ৰিহেনচন যি সকল টিচাৰে কয় আছে YouTubeত আই ডোন্ট নো কোনটো লেভেলত কয় আছে because মই দেখি পোৱা নাই কিন্তু ৰিডিং কম্প্ৰিহেনচন YouTubeত কৰা বহুত বেছি প্ৰবলেম ফাৰ্স্ট অফ অল দুটা তিনটা প্যাৰাগ্ৰাফ থাকে হেতু মই এতে আনি দিব লাগিব আপোনাৰ পঢ়াত কষ্ট হ'ব সেকেন্ডলি পঢ়া পিছত যেটা মই আপোনাক কোৱেশ্চন শো কৰিবলৈ যাম তেটা আপুনি মনতে নাথাকিব মই কোনটো প্যাৰাগ্ৰাফত কি পঢ়িছিলো সেই কাৰণে মই বাৰবাৰ আপোনাক কৈ থাকো যে পেইড ক্লাসটো লৈ লওক কিয় অকল যদি ৰিডিং কম্প্ৰিহেনচনৰ এক্সাম্পলটো লৈ লও মই একদিন আগত আপোনালোকক ৰিডিং কম্প্ৰিহেনচনটো দি দিও আপুনি হেতু প্ৰিন্ট আউট কৰি ৰাখিব পাৰে লিখি থৈ নিজৰ নোটবুকত ৰাখিব পাৰে whatever is easier for you আৰু নেক্সট দিনা তাৰ পিছত মই কোৱেশ্চনস লৈ আহো আৰু কোৱেশ্চনস তাৰে লগত ডিসকাস কৰো সেম প্ৰবলেম মোৰ লগত হয় যেটা মই ক্লজ টেষ্ট মই ট্ৰাই কৰিছো এনে নহয় মই ইউটিউবত আনা নাই মই ইউটিউবত ট্ৰাই কৰিছো আনিবলৈ কিন্তু अगेन देयर इज ট্ৰেকশন নাই আপোনালোকৰ লস হৈ যায় কি কয় ইন্টারেস্ট লস হৈ যায় because some people are faster in reading and some people are slower in reading so therefore hetu a problem amar roi jay that is why I cannot bring reading comprehension unfortunately in the YouTube okay next question a person who does something for public welfare public or karone jone kaam kore bahut bar ami koisu eto shobd ki hoy
বঢ়িয়া প্ৰকাশ পাৰ্থ তুমিতো চিন্তা কৰিব নালাগে এডিআই কাৰণে যেটা আমি ৰিডিং কম্প্ৰিহেনশন কৰিম আই উইল গিভ ইউ দোজ ইটাতো ৰিডিং কম্প্ৰিহেনশনত পাৱাই নাই যেটা আমি ৰিডিং কম্প্ৰিহেনশন কৰিম তেটা আপুনি পাই যাব A person who does something for the public, something for the society, something for the humankind, tak ami philanthropist buli ko. Aru philanthropist or opposite, one who loves mankind, tak ami philanthropist buli ko. And someone who hates mankind, tak ki buli koa hoy? Someone who hates mankind, tak koa hoy misanthropist, right? So the correct answer here is philanthropist. Acha, socialist ki hoy? Capitalist ki hoy? ইকনমিক্স তো নালাগে বাৰু সোশিয়ালিষ্ট আৰু ক্যাপিটালিষ্ট তো মোক কৈ দিয়ক লেটস সি আপোনালোকে পলিটি ভালকে পঢ়িছে নে পঢ়া নাই misogynist is something very different Pritam misogynist to someone who hates women Gregorius socialist socialist কোন হয় who do you call socialist কোনোবাই sociology পঢ়ি আছে কোনোবাই এনে ধৰণৰ কাম কৰি আছে misogynist Pritam এই মাত্ৰ কলোচোন মই misogynist নহয় misogynist is someone who hates women capitalist finance লগত জড়িত নহয় yes finance লগত জড়িত তিনটা শব্দ আছে socialist finance লগতে জড়িত economics লগতে জড়িত economist capitalist কোন হয় capitalist হয় someone who has enough money or business যাৰ তাত capital মানে কি হয় economy যদি অলপমান আপুনি পঢ়িছে you know capital মানে হয় পইচা so আপোনাৰ তাত বিজনেস থিয়া কৰিবলৈ পইচা আছে বা আপোনাৰ তাত বিজনেস আছে তাক আমি ক্যাপিটালিষ্ট বুলি কম সোশিয়ালিষ্ট কি হয় এই বস্তুটো ইটা লৈকে মই কমেন্টত পোৱা নাই সো হেতু আপোনাৰ হোমৱৰ্ক থাকি গল কমেন্ট বক্সত চ্যাট বক্সত নহয় কমেন্ট বক্সত মোক এবাৰ ডেফিনেশন টু কবা বিকজ সি এইবিলাক তো প্ৰিভিয়াস ইয়াৰ কোশ্চেন কৰি আছো এবাৰ আপোনাৰ পেপাৰত সোশিয়ালিষ্টৰ ওয়ান ওয়ার্ড হে আহিব পাৰে right so therefore definition to one word substitution not dore apuni comment box ot comment kori dibo so azir karone ihinite ami tholu 25 ta I think question koiso hunkale ei diso 25 ta question kori we will be ending this session this is the last question the correct answer here is of course philanthropist ami already koi loiso and we will be meeting at 6 pm aru ma apuna koi diu 6 ta bazat jitu class aji loboloi goi aso that will be a very special class so miss no koribo jodi apuni miss kori die tente miss e kori dibo recorded himan bhal na pabo jiman live ot bhal pabo so he karone ji okol student e pare please do join the 6 pm class with this we will be ending today's session apuni jodi like kora ebar like kori diba subscribe koriba only competition ok aru share koriba session to thik ase thank you everyone and we will meet at 6 pm